তই মই আপোনাৰ ছোৱালীক বিখ্যাত কৰাৰ দায়িত্ব লৈছোঁ ৩-৪ লাখ যি লাগে মই দিম বুলি কৈছোঁ তই তই ইয়াৰ টকাৰে তই প্ৰতিভা বিকাশ কৰাৰ কথা কৈছ মাজনী বেলেগ কোনেও টকা দিবলৈ অহা নাই নহয় যিয়ে আহিছে তাকে ধৰিছে তই অলপমান থকা মাজনী এইবোৰ মানুহৰ ক'লা টকাৰে কোনো ভাল কাম কৰিব নোৱাৰে আৰু কৰিলেও কেতিয়াও সফল হ'ব নোৱাৰে আৰু পুণ্যৰ টকাৰে দুবেলা দুমুঠি খাবলৈকে নোজোৰে ল'ৰা ছোৱালীৰ চখ পূৰণ কৰাটো দূৰৰে কথা মোৰ ছোৱালীৰ চখ পূৰণৰ ঠিকাটো তোক ল'বলৈ কোনে কৈছে ঠিকা মই লোৱা নাই পাপৰ টকাৰে অলপ পুণ্য আৰ্জিব খুজিছোঁ এজনী সু গায়িকাৰ ভৱিষ্যতটো অলপ সুন্দৰ কৰিব খুজিছোঁ তাই যাতে কান্দি কান্দি বাপেকক গালি পাৰি থাকিবলগীয়া নহয় সেইবাবে জেপখন অলপ খালী কৰিব খুজিছোঁ কৈছোঁ নহয় তই সেইবোৰ একো কৰিব নালাগে কৰাটো মই কৰিমেই আপোনাৰ ছোৱালীয়ে গানো গাব বিখ্যাতো হ'ব আৰু সেই খ্যাতিৰে আমাৰ গাঁওখন খ্যাতি মানুহ হ'ব কৈছোঁ নহয় তই এইবোৰ একো কৰিব নালাগে দেউতা প্লিজ এনেকৈ মোৰ সপোনবোৰ ভাগি নেপেলাবা গানৰ মাজেদি কিবা এটা কৰি দেখুৱাবলৈ কি তীব্ৰ সবিয়াস মোৰ তুমি দেখোন জানাই এবাৰ মাত্ৰ মোৰ সেই সবিয়াসখিনি পূৰণ কৰি দিবলৈ দিয়া তই হাত জোৰ কৰিছোঁ তোমাক মই তোক হাত জোৰ কৰিবলৈ কোৱা নাই মানে যিটো ভুল তাকে আঙুলিয়াই দিবলৈ মই চেষ্টা কৰিছোঁ ইহঁতৰ ক'লা টকাৰে তোৰ সেই গন্ধৰ্ব বিদ্যাখিনি মই লেতেৰা কৰিবলৈ মই মানা কৰিছোঁ আজি মোৰ কথাবোৰ তহঁতে আও কৰোঁ বুলি ভাবিব পাৰ কিন্তু এদিন নিজেই ক'বলৈ বাধ্য হবি যে মই একো ভুল কথা কোৱা নাছিলোঁ আৰু এটা কথা মাতো আজি শেষ আজিৰ পৰা তোৰ এই সংগীত যাত্ৰালৈ মই কোনোদিন মাত নামাতো তই যি ভাল হয় তাকেই কৰি যা কিবা বেয়া দেখিলে মই চকু মুটি দিম মাতি লাভ নাই আমি ডেকাবোৰে কিবা এটা কৰিব খুজিলে এই বুঢ়াবোৰে বিধি পথালি দিবই দেউতাই যে কৈ থাকে তোমাৰ টকা পাপৰ টকা কলা টকা তুমি সঁচাই কিবা বহুত বেয়া কাম কৰা নেকি একো বেয়া কাম নকৰিব ট্ৰাক চলাওঁ ওৰ মাল তলৈ লৈ যাওঁ ট্ৰাকত কোনোবাই বেয়া বস্তু লোড কৰি দিব পাৰে এইবোৰ চোৱা চিতাৰ দায়িত্ব মোৰ নহয়তো বাৰু সেইবোৰ বাদ দিয়া এতিয়া তুমি কোৱা গুৱাহাটীলৈ কেতিয়া যাবা সোনকালে যাব লাগিব গানটো বনাবলৈ সময় লাগিব ন 2 দিন আগতে ক'বা কিমান টকা লাগে মই দিম লৈ যাবা নাই ইমান টকা লগত লৈ মই অকলে গুৱাহাটীখন ঘূৰি ফুৰিব নোৱাৰোঁ টকা তোমাৰ লগতে থাকিব যাক যি দিব লাগে তুমি নিজে পে' কৰি দিবা মই আকৌ কেনেকৈ পে' কৰিম মই গুৱাহাটীলৈ নাযাওঁ নহয় যাব লাগিব মোৰ গানৰ দায়িত্ব তুমি ল'ব পাৰা কিন্তু তোমাৰ টকাৰ দায়িত্ব মই হ'লে ল'ব নোৱাৰোঁ তাৰমানে গুৱাহাটীলৈ গৈ মই ঘূৰি ফুৰিব লাগিব তোমাৰ পাছে নহয় কাষে মোৰ লগতে তোমাকো মানুহে চিনি পাব লাগিব যে তুমি মোৰ সপোন ৰথৰ সাৰথি সাৰথি মই নহয় দেই তোমাক টকা দি সহায় কৰিবলৈ কৈছে ইমপ্ৰেছ কৰিবলৈ কৈছে মই কৰিছোঁ ইয়াতকৈ বেছি মই একো নাজানো মোক টকা দিবলৈ কৈছে ইমপ্ৰেছ কৰিবলৈ কৈছে কোনে মনে নহয় মানে মোৰ মনে তোমাৰ মনটো চাগে বৰ পবিত্ৰ সেইকাৰণে এজনী গান বলীয়া ছোৱালী গায়িকা সজাবলৈ উঠি পৰি লাগিছে এই মনটো সদায় সজীৱ সতেজ কৰি ৰাখিবা দেই মোৰ বাবে